হাত মেলিছে নেকি দৰং বিজেপিত, দুভাগ হব নেকি দৰং বিজেপিত। দৰঙত জ্যেষ্ঠ বিজেপিৰ ক্ষোভৰ জুই, বৰ্তমান দৰঙৰ বিজেপিত পচা আলুৱে ভৰি পৰিছে। মঙ্গলদৈ পিপৰা দোকানৰ চিনাৰায় ভৱনত অনুষ্ঠিত হয় দৰং জিলাৰ পুৰণি তথা জ্যেষ্ঠ বিজেপিৰ এক বিশেষ সভা। দৰঙৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 130গৰাকী জ্যেষ্ঠ বিজেপিৰ সভাত বহুকেইগৰাকী বিশিষ্ট ব্যক্তিয়ে ক্ষোভ উজাৰে বৰ্তমান দৰঙৰ বিজেপিৰ কৰ্মকাণ্ডক লৈ। মঙ্গলদৈৰ সাংসদ দিলীপ শইকীয়া আৰু মঙ্গলদৈৰ প্ৰাক্তন বিধায়ক তথা বৰ্তমানৰ মিং নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাসে পূৰ্বৰ বিজেপিৰ নেতা তথা কৰ্মীসকলক কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপিত কৰে এই সভাত। কংগ্ৰেছৰ পৰা নিজৰ স্বাৰ্থ সিদ্ধি বা কিছু সংখ্যক কংগ্ৰেছৰ কৰ্মী বিজেপিত যোগদান কৰি কেৱল মাত্ৰ ঠিকা কৰিবহে আহিছে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় এই সভাত। আনকি বৰ্তমান দৰং বিজেপিত দুই এটা পচা আলুৱে গেলাই পেলাইছে বুলিও মন্তব্য কৰে। পৰৱৰ্তী সময়ত লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত উদ্ধতম বিজেপি নেতৃত্বই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। যি সভাখনত যিসকল ব্যক্তি আছে এইসকল ব্যক্তিয়ে এটা সময়ত ভাৰতীয় জনতা পাৰ্টীৰ ভেটি বনাইছিলে। আজি কিছু বছৰ ধৰি এই কৰ্মীসকল, নিষ্ঠাবান কৰ্মীসকলক জিলা কমিটিয়ে হওক, মণ্ডল কমিটিয়ে হওক, কোনো ধৰণৰ ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা এই কৰ্মীসকলক তাৰমানে সভা সমিতিলৈ কোনো নামাতে, কোনো ধৰণৰ যোগাযোগ নকৰে। মানে ইয়াত মানে আমাৰ দৰঙত আমাৰ এজন এই এম পিও আছে আৰু চিপাজাৰ সমষ্টিত বিধায়ক মহোদয়ো আছে আমাৰ মাজতেই। তেখেতসকলক থকা অৱস্থাটো, তেখেতসকলে জনা অৱস্থাটো এই আমাৰ পুৰণা কৰ্মীসকলে এতিয়াও তাৰমানে অৱহেলিত হৈ থাকিব লগা অৱস্থা হৈছে। যে কোনো সভা সমিতিয়ে হওক কোনো কাৰণতেই তেওঁলোকক মানে আমাৰ যিসকল ব্যক্তি আজি ইয়াত উপস্থিত আছে তেওঁলোকক মানে সভা সমিতিক নিমন্ত্ৰণ নকৰে। তেনে ক্ষেত্ৰত আজি আমি দলৰ এগেইনষ্টে নহয় দলৰ বিৰোধিতা কৰি আমি সভাখন অনুষ্ঠিত কৰিব খোজা নাই, কৰা নাই। আমি এটা উদ্দেশ্য আগত ৰাখি আমি এই সভাখন অনুষ্ঠিত কৰিছোঁ যে আমাৰ পুৰণা কৰ্মীসকলে আমি এবাৰ দেখাদেখি হ'ম, লগ হ'ম, মনৰ কথাখিনি আমি পাতিম। আমি দলৰ হৈ কোনো মানে বিপথে আমি যাব খোজা নাই। পুৰণা কৰ্মীসকলে দলৰ হৈয়ে কাম কৰিব আগন্তুক দিনতো। এই আমি বিভাগীয় যিসকল আমাৰ নেতৃস্থানীয় ব্যক্তি আছে তেওঁলোকক আমি অনুৰোধ কৰিব বিচাৰিছোঁ আগন্তুক দিনতো যাতে আমাৰ পুৰণা কৰ্মীসকলক, এই জিলাখনৰ পুৰণা ব্যক্তিসকলক অৱহেলিত কৰি নাৰাখি ইয়াৰ পিছত তেওঁলোকক সংগঠনৰ দায়িত্বতে হওক বিভিন্ন দায়িত্ব দি বা তেওঁলোকৰ লগত দলৰ কাম কাজবিলাকত যাতে আগবাঢ়ি যায় এইটোৱে আমি আশা ৰাখিছোঁ। এই আশা ৰাখি আজি এই সভাখন আমাৰ অনুষ্ঠিত হৈছে। আগন্তুক লোকসভাৰ ক্ষেত্ৰতে হওক বা পঞ্চায়ত নিৰ্বাচনৰ ক্ষেত্ৰতে হওক, মানে সকলো ক্ষেত্ৰতেই যদি পুৰণা কৰ্মীসকলক জড়িত কৰি মানে আগবাঢ়ি যায়, মই ভাবিছোঁ দলৰ যিটো এটা অৱস্থা হৈছে এইটো অৱস্থা নাথাকি পুনৰ আমি আগৰ দৰে আকৌ দলটো মজবুত হ'ব বুলি মই ভাবিছোঁ। নাই, মই পুৰণা কৰ্মী হিচাপে মই এটা কথাহে অনুভৱ কৰোঁ যে যিসকল ব্যক্তি বেছি সংখ্যক মানে জিলাৰ বা মণ্ডলৰ ব্যক্তি নতুন মানুহ তেওঁলোকে এইবিলাক কথা তেওঁলোকৰ হেৰিত নাই, তেওঁলোকে এইবিলাক কথা নাভাবে। আৰু যিসকল দুই এজন মানে পুৰণা কৰ্মী আছে তেওঁলোকেও তেওঁলোকক দিহা পৰামৰ্শ দিয়াত মানে অসুবিধা হৈছে বা দিয়া নাই এইটোৱে মই ভাবোঁ। এইটো নহয় কোনো কাৰণত, ভাগ হোৱা কথাটো আমি নাভাবোঁ, আমি হ'ব নেদোঁ, হোৱাটো আমি নিবিচাৰোঁ। আৰু পুৰণাখিনিয়ে আমি এইটো কথা আজিও আলোচনা হৈছে সভাত যে এই কথাটো আমি দলৰ এগেইনষ্টে আমি কোনো কথা আমি নাপাতোঁ। আমি নতুনখিনিক লৈ পুৰণাখিনি আমি আগন্তুক দিনত কম দিনৰ ভিতৰত আমি আগবাঢ়ি যাবহে বিচাৰিছোঁ। আমি অৱহেলিত হৈছোঁ পুৰণা মানুহখিনি, আমি অৱহেলিত হৈছোঁ সমস্যাবিলাক আমি আলোচনা কৰিবৰ কাৰণে আমি পুৰণি মানুহ। মই ক'লোঁ অলপ আগতে আপোনালোকক ক'লোঁ যে দৰঙৰ যিসকল ব্যক্তি আছে দায়িত্বত থকা ব্যক্তি, বেছি সংখ্যক ব্যক্তিয়ে নতুনকৈ অহা পাৰ্টীত, আমাতকৈ বহুত পিছুৱা দেখা মানুহ, তেওঁলোকে হয়তো বিচৰা নাই বা ইচ্ছা কৰা নাই ছিনিয়ৰ মানুহখিনিক ল'বৰ কাৰণে। মই আজিয়েই মানে অনুৰোধ কৰিছোঁ তেওঁলোককো, যদি তেওঁলোকৰো ভুল হৈছে আগন্তুক দিনত কম দিনৰ ভিতৰত এই পুৰণা মানুহখিনিক লৈ তেওঁলোকক আলোচনা কৰি দলটো আগুৱাই নিয়াৰ ক্ষেত্ৰত যাতে এটা মানে চিন্তা কৰে। নাই, আমি আজি এইটো কথা আলোচনা কৰিছোঁ, যদি নলয় আমি পৰৱৰ্তী আকৌ পুনৰ পৰ্যায়ত
জিলার বিষয়বীয়াসকল আজি যিসকল প্রাক্তন ব্যক্তি আছে আমার লগত বা যিসকল বহি আছে আমি আজি এটা সিদ্ধান্ত লৈছো কিছু দিনের পিছত আকৌ আমি বহি আমি একেলগে সিদ্ধান্ত লম। মুখ্যতঃ আমার প্রাক্তন জেলার সভাপতি আছে কেজনমান, এস সি মোর্চার সভাপতি আছে, মই নিজে প্রাক্তন জেলার সম্পাদক আছিল আর আমি প্রতিস্থাপক মানে কর্মী। আমি আমি 1991 চনতে দলত কাম করেছিল, পঞ্চায়েতের পর আরম্ভ করে জেলালেকে আমি দায়িত্ব পালন করেছো জেলার বিভিন্ন দায়িত্বত। আর রাজ্যিক পর্যায়তো আমি লাইব্রেরিয়ান এই মানে ডকুমেন্টেশন কমিটি এখন আছিল, তারও মই কমিটির মেম্বার হয়ে আছিল। আমি খুব এটি করা নাই যে আমি ঠিকা বিচারিছো বা আমি চাকরি বিচারিছো, এই কথাটো আমি আশা করা নাই, আগতেও করা নাছিল। সেইকাৰণে আমি বিজেপি করেছিলো, হারে সময় যে আমি বিজেপিক ভাল পাও সেইকাৰণে আমি দলটো দলটো আছো, আজিও আছো, আর আগন্তুক দিনতো আমি দল এৰি যোৱাৰ কথা ভবা নাই। যিটো জনসম্পর্ক অভিযান এটা চলি আছে আমাৰ হেৰিত মানে গোটেই অসমতে চিপাজাৰত আমাৰ চলিছে, মই যিহেতু চিপাজাৰৰ মানুহ, জনসম্পর্কটো আমি বেলেগ পাব্লিকবিলাকে যেনেকৈ শুনিছে আমিও সেনেকৈ শুনিছোঁ, আমাক আজিলৈকে কোনোৱে মাতি নি আলোচনা কৰা নাই। আৰু আমি জনসম্পর্ক এই অভিযানটো আচলতে সমষ্টি লেভেলত 2-4 জন পুৰণা মানুহ ঘৰত গৈ জনসম্পর্ক কৰাটো বেছি ভাল বুলি ভাবোঁ। আৰু ধনী মানুহৰ ঘৰত গৈ জনসম্পর্ক বিচাৰিলে কি হ'ব, আচলতে পুৰণা কর্মী 2-4 জনৰ ঘৰত যাব লাগিছিলে, যাই তেওঁলোকক সম্বোধনা জনাব লাগিছিলে। গোটেইবিলাকতে তেনেকৈ পুৰণা যাব লাগিব বুলি কথা নাই, নতুন মানুহ ঘৰতো যাক বেলেগৰ ঘৰতো যাক, কিন্তু মই জনাত তেনেকুৱা কোনো মানে দলে সিদ্ধান্ত লোৱা বুলি মই নাজানো, পুৰণা কৰ্মীৰ ঘৰত যোৱা বুলি মই নাভাবোঁ। আৰু মাজে সময়ে জ্যেষ্ঠ মানে নাগৰিকৰ সভা সমিতিবিলাকো দৰঙত শুনি থাকে বুলি আমি পিছত গম পাওঁ। আমি 1991 চনত যিটো ৰাজ্যিক সভাপতি মাননীয় ভৱেশ কলিতাৰ দিনত একেলগে আমি পাৰ্টি কৰা মানুহ দিলীপ শইকীয়া ডাঙৰীয়াৰ লগত আমি জ্যেষ্ঠত নপৰোঁ নেকি, আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ তেওঁলোকক, আমি জ্যেষ্ঠত নপৰোঁ নেকি, আজি কেইদিনমান আগতে যোৱা 30 তাৰিখে হোৱা বুলি শুনিছোঁ, আৰু তেনেকুৱা সম্বোধনা অনুষ্ঠানো জনায় পুৰণা মানুহবিলাকক সম্বোধনা জনায়। ভারতীয় আর্য সংস্কৃতি অটলবিহারী বাজপেয়ী আদর্শ নরেন্দ্র মোদীর আদর্শ কি বুঝি পাব, কালি বেলেগতে ভোটটো দি দিব আমার সরকার গুছি যাব। গতি আমি জ্যেষ্ঠসকলে আমি বুঝি পাইছো যে আমাক ভাবক নাভাবক বেলেগ কথা, আমাক চিনি পাক নাপাক বেলেগ কথা, কিন্তু আমার এটাই দায়িত্ব আছে পুরোনা কর্মীখিনিয়ে অন্তত আকৌ মন ভাঙি যোৱা যিখিনি আমাৰ মানুহ আছিল বিজেপিৰ কৰ্মী আছিল সেইখিনি কৰ্মীয়ে যাতে আকৌ যাতে আমি একত্ৰিত হৈ থাকিব পাৰোঁ, মনখিনি যাতে আমাৰ ভাঙি নাযায়, তাৰ কাৰণে আজি এই অনুষ্ঠানটোৰ ব্যৱস্থা কৰিছোঁ। আজি নতুনকৈ অহা কৰ্মীসকলক মই আদৰণি জনাইছোঁ, সকলোৱে বদমাছি নহয়, তাতে 2-4টা আছে, এজন এটা এটা আলুৰ বস্তাত মানে এটাই এটাই আলুৰ বস্তা কিন্তু বৰবাদ কৰি দিয়ে, গতিকে সেই সকলেই তেনেকুৱা আলুবিলাক আছে পচা আলু যিবিলাক বস্তাত আছে সেইবিলাক বস্তাৰ পৰা পচা আলুবিলাক ওলাই পেলাই অন্তত ওপৰৰ নেতৃত্বসকলে গুৰুত্ব দিয়ক যে য'ত মানে তাৰ পচা আলু আঁতৰাই যাতে আমি বাকী বস্তা যাব তাৰ পচুৱা খেলাব নোৱাৰোঁ, সেইটো এটা গুৰুত্ব দিয়ে আমি কামখিনি কৰিছোঁ। যিটো আৰ্য সংস্কৃতি যি ভাৰতীয় আৰ্য সংস্কৃতি ধৰি ৰাখিব পৰা আমাৰ নেতা আছিল অটল বিহাৰী বাজপেয়ী আছিল, তেখেতৰ যিবিলাক কাম কাজ আমি বুজিছিলোঁ যে ভাৰতৰ যিটো সনাতনী যিটো আৰ্য কৃষ্টি জীয়াই ৰাখিব পাৰিব, এইলৈ মানে এই পাৰ্টিত আমি যোগদান কৰিছিলোঁ। মই প্ৰায় 1986 চনত মই ভাৰতীয় জনতা পাৰ্টিত জইন কৰিছিলোঁ, কৰাৰ পিছত তেতিয়া মই অকলে আছিলোঁ, অৱশ্যে থাকি মানে বিভিন্ন পঞ্চায়ত নিৰ্বাচনো খেলালোঁ, তেতিয়া সময় নাপাওঁ। আৰু এতিয়া আজিকালি বুথৰ ছিষ্টেম হৈছে, আগতে এজন মানে মানুহে গোটেই পঞ্চায়তটো চলাব লাগে, তেতিয়াই মই প্ৰায় যোৱা আমাৰ বিধায়ক পাবৰ সময়লৈকে ময়ে প্ৰেচিডেণ্ট হৈ আছিলোঁ মানে পঞ্চায়তৰ, তাৰমানে মানুহ নাই, তাৰমানে এটা সময়ত আমাৰ বিজেপিৰ মানে মেম্বাৰে হওক বা সভাপতিয়ে হওক দিবৰ কাৰণে আমি মানুহ বিচাৰি নাপাওঁ, কিন্তু এনেকৈ আহি যেতিয়া মানে আমাৰ চিপাঝাৰত আমি বিধায়ক পালোঁ, বিধায়ক পোৱাৰ পিছতে মানে কি হৈ গ'ল, তেতিয়া সেইটো সময়ত হয়তো আমাৰ কমিটিবিলাক তাৰমানে আমাৰ পুৰণা মানে জ্যেষ্ঠ কৰ্মীৰ ভাগত নপৰিল, আমাৰ যিজন মানে আমাৰ নেতা বা যিজন আমাৰ বিধায়ক তেওঁলোকৰ হয়তো 2-4জনকহে চিনি পায় আৰু বাকীখিনিক চিনি নাপায়, এনেকৈ তেওঁলোকৰ নিজস্ব মানে কমিটি বনাই ল'লে, কমিটি বনাই লোৱাৰ পিছত বিভিন্ন ক্ষেত্ৰতে মানে কমিটি নিজৰ নিজৰ মানে আপোন আপোন মানুহবিলাকক বনাই লোৱাৰ পিছত আমাৰ যিখিনি পুৰণা কৰ্মী তেওঁ অৱহেলিত হৈ গ'ল, অৱহেলিত হৈ যোৱাৰ পিছতেই তাৰমানে এনেকুৱা হ'ল যিবিলাক কাম কাজ আৰু বিজেপিৰ যি আদৰ্শই নাজানেই
সেইবিলাক মানুহক যেতিয়া পাৱাৰ দিয়া যাব বা বুথৰ প্ৰেচিডেণ্টে হওক বা হেৰি হওক বিভিন্ন দায়িত্ব দিয়া যাব তেতিয়াহ'লে বিজেপিৰ আদৰ্শৰ কি কৰিব? আজি এখন মিটিং আমি জ্যেষ্ঠ কৰ্মী মিটিং পাতিছোঁ, আমি অনুভৱ কৰিছোঁ যে যিটো আদৰ্শ লৈ আজি নৰেন্দ্ৰ মোদীয়ে দেশত কিমান কাম কৰিছে, আমাৰ হিমন্ত বিশ্ব শৰ্মাই কিমান কাম কৰিছে, এইবিলাক বস্তু যদি আমি অন্ততঃ সৰু সৰু কিছুমান ভুলৰ কাৰণে যদি আমাৰ চৰকাৰখন যদি দ্বিতীয়বাৰ যদি নাহে আৰু ইয়াৰ ভুলটো আমিও দেখাই দিয়াৰ আমাৰ প্ৰয়োজন আছে, যে আমি যে আমি অন্ততঃ আমাৰ অন্ততঃ জিলা পৰ্যায়ৰে হওক বা মণ্ডল পৰ্যায়ৰ হওক কিছুমান মানুহৰ কাৰণে আমাৰ যে কৰ্মীখিনি যে মানে আঁতৰি যাবলৈ আৰম্ভ কৰিছে এইখিনি কথা মানুহৰ মানে চকুত পৰিছে। ইতিমধ্যে বিভিন্ন আঁচনি বিলাইছে, যেনে অৰুণোদয়ে হওক বা ঘৰৰ ক্ষেত্ৰত হওক বিভিন্ন আঁচনি বিলাইছে। আজি যদি চোৱা যায় তাৰমানে উপযুক্ত মানুহখিনি পোৱা নাই, অনুপযুক্ত মানুহখিনি, তেতিয়াহ'লে সেই মানুহখিনিয়ে কি ব্যৱস্থা ল'ব অহাবাৰ? আৰু আমি আশা ৰাখিছোঁ যিখিনি আমি কৰ্মী আছোঁ, আজি নিষ্ঠাবান কৰ্মী, আজি একো পোৱা নাই, 86 চনৰ পৰা আজি পাৰ্টি কৰি আছোঁ, আজি সকলোৱে বুজি পাইছে। ঠিক যদি আমি যদি প্ৰকৃততে যদি আমি দুটা মন লৈ পাৰ্টি কৰিলোঁ হয় আজি হয়তো এই ইয়াত আজি হয়তো 100 মানুহ ইয়াত জমা হৈছে, হয়তো হাজাৰ হাজাৰ মানুহখিনি জমা হৈ যাব। কিন্তু নতুন কৰা যিখিনি 2-4 কৰ্মী আহিছে তেওঁলোকৰ আগৰ কংগ্ৰেছৰ দিনত সকলোকে মই কোৱা নাই দেই, প্ৰত্যেক মানুহে কিন্তু আমাৰ ইয়াত মানে কিছুমানে এনেকুৱা মানে প্ৰায়খিনি মানুহে কিন্তু বিজেপিৰ আদৰ্শক লৈ কিন্তু ইয়াত বিজেপিত জইন কৰিছে, তাৰে কিন্তু অকম সংখ্যক মানুহে কিন্তু ঠিকা কৰিবৰ কাৰণে আহিছে। গতিকে তেওঁলোকৰ কাৰণে পাৰ্টিটো যাতে বেয়া নহয় তাৰ পৰা ওপৰৰ যিবিলাক নেতৃত্ব দিয়া আছে তেওঁলোকক আমি অনুৰোধ কৰিছোঁ, তেওঁলোকে অন্ততঃ আহি থকা নিৰ্বাচনৰ আগ মুহূৰ্ততে অন্ততঃ যিসকলৰ কাৰণে যিসকলৰ মঞ্চৰ বনাই দিয়া মঞ্চত আজি তেওঁলোকে থিয় হৈছে সেই মঞ্চ বনোৱাসকল মিস্ত্ৰীসকলক তেওঁলোকে বিচাৰিবলৈ আৰম্ভ কৰক, আৰু তেতিয়া আগৰ দৰেই যোৱাবাৰ যিমান ভোট পাইছিল তাতকৈ আৰু দুগুণ ভোট পাব। আজি আমি অনুভৱ কৰিছোঁ যে আমি ইতিমধ্যে ক'লোঁ যে আমি যিখিনি পুৰণা বিজেপি আছিলোঁ এইটো কথা নহয় যে আচলতে আমি নতুন পুৰণা আমি পুৰণা বুলি দাবী কৰিছোঁ এইটো কিন্তু নহয়, আমি নতুনখিনিক আমি আদৰি লৈছোঁ। কিন্তু নতুনখিনিৰ মাজতো কিছুমান এনেকুৱা আছে যে সামান্য সৰু সুৰা কথাৰ কাৰণে পাৰ্টিটো হয়তো তেওঁলোকে বেয়ালৈ লৈ গৈ আছে আৰু ওপৰৰ নেতৃত্ববিলাক হয়তো বুজি পোৱা নাই, গতিকে আমি সেইখিনিসকল তেওঁসকলক আমি বুজাই দিয়াৰ আমাৰ কিন্তু দায়িত্ব। যদি যিহেতু নি পাৰ্টিটো ভাল পাওঁ পাৰ্টিটো আমি জীয়াই ৰাখিম, আমি বিজেপিৰ পৰা কৰি যাব নোৱাৰোঁ, সকলো নহয় যিসকলে আগতে যিসকলৰ কাৰণে 2-4 কাৰণে হওক প্ৰতি ঠাইতে 2-4 কাৰণে আজি কংগ্ৰেছ ধ্বংস হৈছিল, সেইসকলেই আজি আকৌ বিজেপি ধ্বংসৰ কাৰণে আৰম্ভ কৰি গৈছে। কংগ্ৰেছৰ পৰা আমালৈ ফাট মেলা নাই, কিন্তু কালিলৈ যদি যিসকলে অন্ততঃ কংগ্ৰেছৰ দিনত কংগ্ৰেছ ধ্বংস কৰিছিল সেইসকলে যাতে আকৌ বিজেপি যদি ধ্বংস নকৰে তাৰ কাৰণে উনুকিয়াই দিয়াৰ কাৰণে আমাৰ ইয়াত যি ব্যৱস্থা, ভিতৰ চোৱা আকৌ এখোজ আগুৱাই যাবৰ কাৰণে আমি চেষ্টা কৰিছোঁ, এখোজ আগুৱাই যাবৰ কাৰণে এইকাৰণে চেষ্টা কৰিছোঁ আমি এলাগি হৈছোঁ। আমিতো ডাইৰেক্ট যাই মুখ্যমন্ত্ৰীক লগ কৰিব নোৱাৰোঁ, ডাইৰেক্ট আমি ডাঙৰ নেতাবিলাক লগ কৰিব নোৱাৰোঁ, আমাৰ পৰিচয়বিলাক আমাৰ মণ্ডল আৰু ডিষ্ট্ৰিক্ট কমিটিৰ জৰিয়তে হয়, কিন্তু ডিষ্ট্ৰিক্ট কমিটিৰ মানুহবিলাকো নতুনে, মণ্ডল কমিটিৰ মানুহবিলাক নতুন, গতিকে আমাৰ কথা কোনে ক'ব? তেওঁলোকৰ লগত অহা যিখিনি মানুহ সেইখিনি কথাহে ক'ব, আঁতৰাই দিয়া হৈছে এইটো। আজি ডিষ্ট্ৰিক্টত আমাৰ কম কৰ্মী নাই, গতিকে আমি একো গমেই নাপাওঁতে আমাৰ ফাগ হৈ গৈছে, ফাগ হৈ যোৱাৰ কাৰণে আমি ভাবিছোঁ যে আমি ইমান কৰিছোঁ ফাগ হৈছে পুৰণাটো কম ফাগে হৈ গৈছেতো। আচলতে এইটো কথা বুজিয়েই পালে যে আচলতে মংগলদৈ কথাটো কৈছে যে কৰ্মীৰ কাৰণে যে হেৰি কৰিছে, কিন্তু যোৱাবাৰ শিৱাজাৰ সমষ্টিটো ঠিক তেনেকুৱাই হৈছিল, কিন্তু আমি পুৰণাখিনি ওলাই অহাৰ পিছতহে আমি কৰ্মী আনটি মানে নতুনকৈ অহা কিছুমান কৰ্মী এনেকুৱা চিপৰাং মাৰিছিল, কিন্তু আমি বহুত কষ্ট কৰি পুৰণাখিনি ওলাই আহি পেলাই আমি পাৰ্টিজন আমি জিকাই দিলোঁ। মংগলদৈৰ পৰা পংকজ চৰকাৰৰ ৰিপৰ্ট, মাই নিউজ এনি।